মৰ্ণিং, স্বাগতম জনালোঁ চিম্পলি আছামিজলৈ। এয়া বিছনাতে আছোঁ, অলপ সোনকালে উঠিছোঁ। আজি মই আনিমগৈ বাঁহৰ চুঙা আনিবলৈ এঠাইলৈ যাম। আজি আপোনালোকক এটা বেলেগ ধৰণৰ ডিছ বনাই দেখুৱাম, ভোগালী বিহু বুলি, বাঁহৰ চুঙাত দিয়া বিৰিয়ানী। গতিকে এইটো অলপ বেলেগ ধৰণৰ হ'ব, এটা বাহিৰৰ ডিছ, অসমীয়া ষ্টাইলত বনাই দেখুৱাম। যদি ভিডিঅ'টো চাই ভাল পায়, আপুনি যদি মোৰ চেনেলত নতুনকৈ আহিছে, ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাইডতে থকা বেল আইকনটো দবাই ল'ব, মোৰ তেতিয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব। আৰু যদি ভিডিঅ'টো চাই ভাল পায়, কমেণ্ট আৰু লাইক চিয়'ৰলি কৰি দিব। গতিকে এতিয়া বাঁহৰ চুঙা আনোগৈ আৰু ডাইৰেক্টলি লগ পাম আমাৰ ঘৰৰ পাকঘৰত। চুঙাত দিয়া বিৰিয়ানীটো বনাবলৈ আমাক এইখিনি উপকৰণ লাগিব, আপোনালোকক দেখুৱাই দিছোঁ মই কি কি লাগিব। এইখিনি হৈছে অলপ বাচমতি চাউল আধা কেজিমান ধুই পেলাই আমি টুকি লৈছোঁ। তাৰপিছতে আধা কেজিমান ব্ৰইলাৰ মাংস, তাৰপিছতে হৈ গ'লে ইয়াত তেজপাত, ডালচেনি, ইলাচি আৰু জালুক, লং, তাৰপিছতে এয়া গৰু গাখীৰৰ অলপ টেঙা দৈ লৈছোঁ, গৰু ঘিউ, বিৰিয়ানী মচলা, তাৰপিছতে গাখীৰ, নেমু টেঙা, ধনিয়া, পিঁয়াজ, হালধি, জলকীয়া, কেঁচা জলকীয়া, তাৰপিছতে এয়া পদিনা পাত, এয়া হৈ গ'ল জলকীয়া পেষ্ট, শুকান জলকীয়া পেষ্ট, নহৰু পেষ্ট, আদা পেষ্ট, অকণমান গৰম মচলা, ডালচেনি আৰু ইলাচি গুড়ি পিচি লৈছোঁ। তাৰপিছতে এয়া নিমখ সোৱাদ অনুসাৰে, ইয়াত আছে মিঠাতেল আৰু অলপমান ৰিফাইণ্ড তেল লাগিব, আৰু শেষত লাগিব আমাক এই চুঙা, বাঁহৰ চুঙা। গতিকে এতিয়া আমি মাংসখিনিত এয়া অলপমান আদা পেষ্ট, তাৰপিছতে শুকান জলকীয়া পেষ্টখিনি আৰু নহৰু পেষ্টটো দিলোঁ। তাৰপিছতে ইয়াত দিম অলপমান দৈ, টেঙা দৈ যিটো মই কৈছিলোঁ, অলপমান দৈ লৈ ইয়াত দৈ দি দিলোঁ 2 চামুচমান। তাৰপিছতে ইয়াত দিম গৰু ঘিউ, গৰু ঘিউ অলপ দি লৈছোঁ। তাৰপিছতে এইখিনি আমি ভালকৈ মিক্স কৰি ল'ম। এইখিনি মিক্স কৰাৰ পিছত আমি ইয়াত দিব লাগিব হালধি আৰু নিমখ। গতিকে গোটেইখিনি মিক্স কৰি পেলাই আমি আধা ঘণ্টা 45 মিনিটমান এনেকৈ মেৰিনেট কৰি থ'ব লাগিব। হালধি নিমখ দিলোঁ, এতিয়া এই নেমু টেঙাডোখৰ ইয়াত চেপি দি দিছোঁ। নেমু টেঙাডোখৰ ভালকৈ চেপি আকৌ মিহলাই ল'ব। তাৰপিছত আমি এই চাউলখিনি অলপ গৰম কৰি ল'ব লাগিব, মানে আধা সিজা কৰিব লাগিব, 30% সিজিলে হ'ব। আৰু এই ৰুমালত যে বান্ধি দিছোঁ, দেখিছে তাত গৰম মচলাখিনি আছে, গোটা গৰম মচলা, জালুক, ডালচেনি, তাৰপিছত তেজপাত আৰু ইলাচি, লং, সেইখিনি তাত বান্ধি থোৱা আছে। তাৰপিছত আমি ইয়াত অলপ নিমখ দি দিম 1 চামুচমান, আৰু নিমখৰ পিছত ইয়াত দিম আমি ৰিফাইণ্ড তেল, অলপমান ৰিফাইণ্ড তেল, অকণমান ৰিফাইণ্ড তেল দিছোঁ, দেখিছে আপোনালোকে, সেইখিনি ৰিফাইণ্ড তেলখিনি দি পেলাই আধা সিজা কৰি লওঁ। এয়া চাওক, চাউলখিনি সিজিলে 30%মান। গতিকে ইয়াত আপোনালোকে ওচৰলৈ আপোনাক নি দেখাইছোঁ, চব সিজিছে ধুনীয়াকৈ, এয়া চাউলটো অকণমান চাউলীয়া নিচিনা হৈ আছে। গতিকে এতিয়া চাউলখিনি আমি কাঢ়িব পাৰোঁ, আৰু ইয়াৰ এই গৰম মচলাৰ সৈতে ইয়াত ধুনীয়া এটা গোন্ধ ওলাইছে। বলক চাউলখিনি কাঢ়ি লওঁ। এয়া চাউল ধোৱা খৰাহী এটাত এনেকৈ চাউলখিনি টুকি ল'লোঁ পানীৰ পৰা, আৰু তাত দি থোৱা এই ৰুমালৰ যিটো টোপোলা আছিলে, গোটা গৰম মচলাৰ টোপোলাটো, সেইটো আপুনি তাৰ পৰা আঁতৰাই দিব। এতিয়া মাংসখিনি বনাম, কেৰাহীতে এই তেলখিনি গৰম হৈছে। তাৰপিছত ইয়াত আমি কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ, আৰু ভালকৈ লৰাব আৰু 2 মিনিটমান ৰঙা হোৱালৈকে ভাজি থাকিব। পিঁয়াজটো এতিয়া ৰঙা হৈছে অলপ ভাজি পেলাই, এতিয়া আমি বিৰিয়ানী মচলা তাত দি দিছোঁ, আৰু বিৰিয়ানী মচলাখিনি দি পেলাই আৰু 2-3 মিনিটমান ভাজিব লাগিব। 2-3 মিনিটমান ভাজিলোঁ, এতিয়া তাত মাংসখিনি দি দিম, মেৰিনেট কৰি থোৱা মাংসখিনি, আৰু মাংসখিনি দি ভালকৈ লৰাই দিব, আৰু এনেকৈ আমি মোটামুটি 10 মিনিটমান ভাজিব লাগিব, আৰু ফ্লেমটো মিডিয়াম কৰি ৰাখিব। এয়া 10 মিনিটমান আমি ভাজিলোঁ, মাংসখিনিৰ পৰা ধুনীয়াকৈ পানী ওলাই গৈছে, কালাৰটো বিৰাট ধুনীয়া হৈছে, আৰু বিৰাট ধুনীয়া গোন্ধ এটা ওলাইছে। গতিকে হৈ গ'ল, এতিয়া আমি বেছি দেৰি আৰু ভাজিব নালাগে, আৰু 1 মিনিটমান উতলিবলৈ দি আমি আগৰ কামখিনি কৰিম। এতিয়া বাঁহৰ চুঙাটো ল'ব, তাত অলপমান এনেকৈ গৰু ঘিউ ঢালি দিব, গৰু ঘিউ ঢালি তাৰপিছত ভালকৈ
লৰাই দিব যাতে গৰু ঘিউটো তাত বিয়পি পৰে। ইয়াৰ পৰা কি হ'ব, এটা ধুনীয়া ফ্লেভাৰ হ'ব। গতিকে এনেকৈ ভালকৈ লৰাই আমি ৰেডি কৰি লওঁ চুঙাটো। এতিয়া প্ৰথমতে আমি সেই চুঙাটোত মাংসত ভৰাই ল'ম, লগতে অকণমান জোল ভৰাম। তাৰপিছতে আমি তাত ভৰাম চাউল, এটা চাউলৰ লেয়াৰ ভৰাম। চাউলৰ লেয়াৰটো ভালকৈ ভৰাই লৈ পেলাই অলপ ভালকৈ টুকুৰিয়াই দিব যাতে চাউলখিনি তললৈ গুচি যায়। এতিয়া ভৰাম ইয়াত আমি পদিনা পাত আৰু ধনিয়া পাত। তাৰপিছত আমি ইয়াত দিম বিৰিয়ানী মছলা। তাৰপিছত আমি দিম গাখীৰ, আৰু তাৰপিছত দিম আমি গৰু ঘিউ। এনেকৈ আকৌ এটা লেয়াৰ বনাম আমি মাংস আৰু চাউলৰ। এতিয়া চুঙাকেইটা আনি জুইত এনেকৈ পুৰিব লাগিব। তাৰপিছত আমি কি হয় চাওঁ ৰ'ব। চ' আধা ঘণ্টামান চুঙাটো পুৰিলোঁ জুইত। এতিয়া চাওঁ, সেয়া লৈ আহিছোঁ বাঁহৰ চুঙা, গতিকে উলিয়াই চাওঁ বলক ইয়াৰ ভিতৰৰ বস্তুখিনি কেনেকৈ সিজিছে নাই সিজা। এয়া হৈ গ'ল, বাঁহটো ফালি উলিয়াই ল'লোঁ। তাৰপিছতে এই বিৰিয়ানীখিনি ভালকৈ মিক্স কৰি ল'ব। মিক্স কৰাৰ পিছত আমি এতিয়া খাব পাৰিম। গতিকে এইখিনি হৈ গ'ল বাঁহৰ চুঙাত দিয়া বিৰিয়ানীখিনি। গতিকে বিৰাট ধুনীয়া এটা কালাৰ দেখিছে আপোনালোকে আৰু বিৰাট ধুনীয়া এটা গোন্ধ আহি আছে। গতিকে এবাৰ খাই চোৱা যাওক কেনেকুৱা হয়। এনেই বিৰিয়ানীটোতো আমাৰ অসমীয়া ডিছ নহয়, সেই অসমীয়া ডিছ নহয় যদিও সেই ডিছটোকে মই এটা অসমীয়া ৰূপ দিব চেষ্টা কৰিছোঁ। গতিকে মোৰ বিবাহ পানী ওলাই গৈছে, আপোনালোকে দেখিছেই চাগে। এবাৰ খাই চাব লাগে। সঁচাকৈ বিৰাট ধুনীয়া এটা টেষ্ট ওলাইছে বাঁহৰ চুঙাৰ যিটো এটা ফ্লেভাৰ, বিৰাট ধুনীয়াকৈ ওলাইছে। তাৰোপৰি ইয়াৰ মাংস পিচ খাই চাওঁ, বিৰাট ধুনীয়া টেষ্ট হৈছে। অকণমান টেঙা জ্বলা দৈ টেঙাটো ইয়াত ধুনীয়া হৈছে, আৰু সেই দৈ ফ্লেভাৰটো প্লাছ আপোনাৰ যিটো মাংসৰ জোলৰ ফ্লেভাৰ গোটেই চাউলখিনিত ভাতখিনিত বিয়পি পৰিছে। গতিকে বিৰিয়ানীখিনি ক'ব লাগিব, বিৰিয়ানীখিনি বিয়পি পৰিছে, বিৰাট ধুনীয়া লাগিছে খাই পেলাই। গতিকে আপোনালোকে বনাই চাব পাৰে। অকণমান কষ্ট হয় কিন্তু মাজে মাজে কষ্ট কৰি খালে ভাল লাগে। তাতে বাঁহৰ চুঙাত দিয়া মানে এটা অসমীয়া ৰূপ। গতিকে এবাৰ বনাই চাব, যদি মোৰ ভিডিঅ'টো ৰেচিপিটো চাই ভাল পাইছে, মোৰ চেনেলটো নতুনকৈ আহিছে, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো ভাল পালে কমেণ্ট আৰু লাইক কৰিব। গতিকে আজিলৈ আহোঁ, খাই লওঁ ধুনীয়াকৈ। আৰু ভোগালী বিহুৰ সময়ত এইটো আপোনালোকে বনাই চাব পাৰে, কাৰণ বাঁহৰ চুঙাৰ কিবা কিবি ব্যঞ্জন বনোৱাই হয় সেইটো টাইমত। গতিকে জয় আই অসম, হেপী ভোগালী বিহু।